subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bimon Vlogs. Welcome back here. So hello viewers, welcome back with a new video and aji ami goi asu unboxing koribo aru mur itu is a big award paisu jot India Book of Record aru eitute ahise ei just ahi pale ei parcel to yar parcel tur bhitorot ki ase hitu moi unboxing korim aru logote বহুত ভাল লাগিছে আপোনালোকৰ ইখিনি মৰম দিয়াৰ কাৰণে ইডু ষ্টেজ পাইছো আৰু বহুত ভাল লাগিছে অমৰ পৰা ফাৰ্স্ট ইয়ংগেষ্ট ৰাইডাৰ হিচাপে কাৰণ মোৰ নিচিনা বয়সৰ তেনেকা ৰাইডাৰ নাইয়ে সো আৰু যিখিনি মই কভাৰ কৰিছো সো ইয়াৰ সাৰ্টিফিকেটখনত লিখা আছে তাত আছে সাৰ্টিফিকেট এখন হিগন মই আপোনালোকক পঢ়ি দেখাম সো আজি ইটো আনবক্সিং কৰো ফাৰ্স্ট দুটা এৱাৰ্ড পাইছো মই এটা হৈছে ইণ্ডিয়া বুক অফ ৰেকৰ্ড আৰু এটা হৈছে এছিয়া বুক অফ ৰেকৰ্ড সো ইণ্ডিয়া বুক অফ ৰেকৰ্ডটো আহি গলে সো হেগানে ইটো আনবক্সিং কৰি দিও তাৰ পিছত এছিয়া বুক অফ ৰেকৰ্ড সো এছিয়া বুক অফ ৰেকৰ্ডৰ ভিডিঅ'ৰ কাৰণে আপোনালোকে সাবস্ক্ৰাইব কৰিব লাগিব মোৰ চেনেলটো আৰু নেক্সট ভিডিঅ'ৰ কাৰণে ওয়েট কৰিব লাগিব বেল আইকনটো দবাব নাপাহৰিব সো আগত সাবস্ক্ৰাইব কৰি লওক তাৰ পিছত আমি আনবক্সিং কৰিম বহুত ভাল লাগিছে সো এতিয়া বলক আনবক্সিং বো সো গাইস এটা আনবক্সিং সো বহুত ভাল লাগিছে So guys, ইয়াত লিখা আছে এইটো মোৰ নাম টু বিমন কুমাৰ চক্ৰৱৰ্তী ভিলেজ ইবিলাক এড্ৰেছটো আছে ইয়াত এড্ৰেছটো লিখাও আছে আৰু ভাল লাগিছে পেকিংটো মজা আৰু ইয়াত লিখা আছে ফ্ৰম ইণ্ডিয়া বুক অফ ৰেকৰ্ড এইটো ফৰিদাবাদৰ পৰা আহিছে মজা লাগিছে আৰু পিছপিনে কিবা লিখা আছে নেকি একো নাই সো এতিয়া আনবক্সিং বলক আমি এতিয়া बहुत ভাল লাগিছে बोलो क्या अनबॉक्सिंग चाकू ले लिया अभी इधर से काटूंगी और इधर से काटूंगी बोलो আমি এবার সুরে সো গাইস এতিয়া কাটিবৰ টাইম আহি গল কাটো কেনেকে অলপ ভালকে কাটিব লাগিব ন সো এটা খুলি আছো মজাকে আৰু খোলা হৈ গল আমি বাপৰে বাপ কি পেকিংৰ ওপৰত পেকিং সো খুলি দিও এতিয়া মজাকে ওলাই আহিব এই ওলা নোলাইছোন বাপৰে বাপ পুৰা হেভি পেকিংত আহিছে কাৰণ চাকু লগা নাই কাৰণ ভিতৰৰ এইটো বস্তুটো বেয়া হ'ব পাৰে সেইকাৰণে চাকুটো বেছি লগা নাই নিজে খুলিব ট্ৰাই কৰি আছো হাতেৰে ও ফাইনালি OMG this is India Book of Record মজা ইয়াৰ ভিতৰত কি আছে আগতে আপোনালোকে সিনেমেটিক শ্বট চাই লওক তাৰ পিছত মই আপোনালোকক দেখাই আছো ভিডিঅ'ত কি আছে তো বলক এবাৰ এইটো মই ভিডিঅ'ৰ কি আছে সব মানে দেখুৱাম আৰু দেখুৱাৰ আগতে আপোনালোকে কাইন্ডলি ভিডিঅ'টো লাইক কৰি দিয়ক মজাকে লাইক কৰি দিয়ক আৰু এনেকৈ সাপোৰ্ট কৰি যাওক সো ভাল লাগিছে বহুত ভাল লাগিছে মানে এতিয়া খুলি দিয়াৰ আগতে ভিডিঅ'টো লাইক কৰি দিয়ক আৰু লগতে সাবস্ক্ৰাইব কৰি দিয়ক
So wow, ইয়াত কি লিখা আছে ইণ্ডিয়া বুক অফ ৰেকৰ্ড ভিতৰত আৰু ইয়াৰ ভিতৰত কি আছে এইখিনি দেখাই আছোঁ আপোনালোকক মজা লাগিছে মানে ইয়াৰ যোনটো পেকিংটো মজা লাগিছে so wow ফাৰ্ষ্টতে আপোনালোকে পাব ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ ইয়াৰ এটা বেজ পাই যাব আৰু এইটো হৈছে মেডেল ইণ্ডিয়া বুক অফ ৰেকৰ্ড বুলি লিখা আছে ইয়াত আপোনালোকক মজাকে দেখাই দি আছোঁ এইটো হৈছে মেডেলটো গোল্ড মেডেল ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ মজা লাগিছে চ' এতিয়া এইটো ভালকৈ থৈ দিওঁ ছাইডত লগতে এইখন হৈছে ইণ্ডিয়া বুক অফ ৰেকৰ্ড 2021 আৰু মোৰ নামটো থাকিব 2022 ইণ্ডিয়া বুক অফ ৰেকৰ্ড আৰু ইয়াত বহুতেই পাইছে ইয়াত বহুত আছে কিতাপখনত আপোনালোকক ভালকৈ দেখাই দি আছোঁ কেমেৰাটো ভালকৈ লৈ কিনে ফাৰ্ষ্ট নেক্সট আমি ইয়াত পাইছোঁ মই এখন ID কাৰ্ড মেক্সিমাম ডিষ্ট্ৰিক্ট অফ আছাম কভাৰ্ড অন মটৰচাইকেল OMG মজা লাগিছে বিমল কুমাৰ চক্ৰৱৰ্তী ৱাও আনবিলিভেবল ID কাৰ্ড পাই গৈছোঁ ইণ্ডিয়া বুক অফ ৰেকৰ্ডত এই ID কাৰ্ডখন কামত দিব যেতিয়া মই বেলেগ জাগাত মানে বেলেগ প্লেছত ট্ৰেভেল কৰিব যাওঁ তেতিয়া এইখন কামত দিব আৰু সেমিনাৰো হ'ব সেমিনাৰ হ'লে এইখন লৈ যাব পাৰিম মেক্সিমাম ডিষ্ট্ৰিক্ট অফ আছাম কভাৰ্ড অন এ মটৰচাইকেল এজ এ য়ংগেষ্ট ৰাইডাৰ মানে বহুত সৰু হয় চ' সেইকাৰণে এইখন দিছে আৰু নেক্সট এইবিলাক হৈছে কাৰ্ড ষ্টিকাৰ্ছ দিছে আৰু এইখন কিবা দিছে আৰু এইখন কামত নাই চ' ইখনে হৈছে মোৰ চাৰ্টিফিকেটখন আৰু এইটো পেন দিছে এটা ইয়াত লিখা আছে ইণ্ডিয়া বুক অফ ৰেকৰ্ড ভালকৈ দেখাই দি আছোঁ এইটো পেন হয় মজা লাগিছে পেনটো মজাকৈ থৈ দিওঁ আৰু ইয়াত লিখা আছে এইখনে হৈছে মোৰ চাৰ্টিফিকেটখন ইণ্ডিয়া বুক অফ ৰেকৰ্ড চাৰ্টিফিকেট মেক্সিমাম ডিষ্ট্ৰিক্টছ অফ আছাম কভাৰ্ড অন এ মটৰচাইকেল দ্য ৰেকৰ্ড অফ covering the maximum number of districts of Assam on a motorcycle was set by Bimun Kumar Chakraborty of Obhaipuri, Assam. He made a round trip between April 11, 2021 and April 17, 2021. So এই দুটা ডেটৰ মাজত মই ট্ৰিপ কৰিছিলোঁ from Obhaipuri traveling through 26 districts Assam including Bongaigaon, Sirang, Borpeta, Udalguri, Sonitpur, Lakhimpur, Dibrugarh, Shivsagar covering 1647 km in 7 days as a confirm on May 15 tar bisod yat signature dia ase ikon hoise certificate mind blowing so bolo aru eta kotha koi diu ei medal tu je ase apunalok ebar pinnai dekhai diu so bhal lagiছে পিন্দাই দেখাই দিওঁ আৰু এই অকলে ভিডিঅ' কৰিব বিৰাট টান হয় তথাপিও কৰি আছোঁ আৰু চ' ফাইনেলি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ গ'ল্ড মেডেল পাইছোঁ চ' বঢ়িয়া লাগিছে বঢ়িয়া বহুত ভাল লাগিছে মনটো মানে একদম ভাবিবই পৰা নাই ইণ্ডিয়া বুক অফ ৰেকৰ্ড এচিভমেণ্ট মোক পঠাইছে চ' বহুত ভাল লাগিছে আৰু বহুত ভাল লাগিছে কষ্টৰ ফল যে মিঠা বুলি হয় যে এইটো যে কথাটো কয় চ' ফাইনেলি পাই গৈছোঁ মই আৰু হাৰ্ডৱৰ্ক কৰিম এনেকৈ ছাপৰ্ট কৰি যাব আৰু কি ক'ম আৰু মজা বহুত ভাল লাগিছে নেভাৰ গিভ আপ কিবা এটা কাম কৰিব ধৰিলে আপোনালোকে হাৰ মানি নাযাব কৰি যাব আৰু মোৰ ব্লগ চাই কেনেকুৱা পায় সেইটোও জনাব কমেণ্ট ছেকশ্যনত লগতে বহুত ভাল লাগিছে আৰু নেক্সট আনবক্সিং কৰিম মই এছিয়া বুক অফ ৰেকৰ্ডছ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো দবাই দিব তাতে নেক্সট ভিডিঅ' মোৰ পাই যাব চ' মানে কথাই নোলাইছে ইমান ভাল লাগিছে মাইণ্ড ব্ল'য়িং চ' এতিয়া আজিলৈ এইখিনিয়ে লগ পাইছোঁ নেক্সট ব্লগত কষ্টমৰ ভগৱানৰ কৃপাত আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগছ চ' আজিলৈ বাই লগ পাই আছোঁ নেক্সট ভিডিঅ'ত বাই